Hello my dear food lovers. আজি মই এটা স্পেশাল ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটো কি হয় আপোনালোকে নিশ্চয় আন্দাজ কৰিব পাৰিছে ৰাতিপুৱা চাহ কাপ নহয় যেন আমাৰ চলে যদি চাহ কাপ স্বাস্থ্যসন্মত আৰু মছলাযুক্ত হয় কথাই বেলেগ নহয়নে আজি মই চাহৰ মছলা ঘৰতে বনাইছোঁ আৰু এই ৰেচিপিটো মই আপোনালোকে লৈ আহিছোঁ আৰু মছলা ক্ষেত্ৰত মই ব্যৱহাৰ কৰিছোঁ দালচিনি জালুক লং ইলাচি আৰু তুলসী পাতক বাদ দি বাকিখিনি মই 20 টকা হিচাপত আনিছোঁ কোনো ওজন নহয় দোকানী কৈছোঁ প্ৰত্যেকটো বস্তু মই 20 টকা হিচাপত দিও 20 টকা হিচাপত দিছে মই আনি ভালদৰে ধুইছোঁ আৰু পাত মই তুলসীৰ এমুঠি লৈছিলোঁ গোটেইখিনি মই খুব ভালদৰে ধুই এয়া ৰ'দত শুকাবলৈ দিছোঁ যদি আপোনালোকৰ ঘৰত ৰ'দত শুকুৱাৰ ব্যৱস্থা নাই তেন্তে ফেনৰ তলত ভালদৰে শুকুৱাই ল'ব কিন্তু পানী থাকিব নালাগিব নহ'লে ভেঁকুৰ ধৰা ভয় থাকে দিনটো মই ৰ'দত দিয়াৰ পাছত চাওক এনেকুৱা হৈ গৈছে এতিয়া মই এখন লোহাৰ টাৱা খুব ভালকৈ গৰম হ'ব দিছোঁ আৰু ফ্লেমটো একেবাৰে লো কৰি লৈছোঁ ভালকৈ গৰম হোৱাৰ পিছত আপোনালোকে ননষ্টিক ব্যৱহাৰ কৰিব পাৰে আৰু গোটেইখিনি মছলা আমি এতিয়া টাৱাখনত ভালদৰে সেকি ল'ম মই এতিয়া মছলাখিনি ইয়াত দি দিলোঁ একেলগে আমি গোটেইখিনি মছলা সেকিম জালুকৰ গুণ ইলাচিৰ গুণ তুলসীৰ গুণ দালচেনিৰ গুণ আপোনালোকে সকলোৱে জানে আৰু এই চাহ যেতিয়া আমি পানী লগা কাহ ডিঙিৰ চেৰচৰণিত খাওঁ তেতিয়াহ'লে খুব সোনকালে সুফল পোৱা যায় কাহ কমে খাবলৈ সোৱাদ হোৱাৰ লগতে খুব স্বাস্থ্যসন্মত প্ৰত্যেকটো বস্তুৰ গুণাগুণ মই দিছোঁ আপোনালোকে চাই ল'ব এয়া চাওক মই এইখিনি প্ৰায় 5 পৰা 6 মিনিট সেকিছোঁ এইদৰে হেতাখন অনবৰত লৰাই থাকিব যাতে জ্বলি নাযায় গোটেই পাকঘৰটো গোটেই ঘৰটোৱে সুগন্ধিৰে বিয়পি পৰিছে এতিয়া গেছৰ ফ্লেমটো অফ কৰি টাৱাখনৰ ওপৰতে মই মছলাখিনি ঠাণ্ডা হ'ব দিম যিহেতু টাৱাখনৰ গৰম বহুত দেৰি থাকে গতিকে মছলাখিনি তাত থ'লে আৰু অকণমান সেকা যাব আৰু সম্পূৰ্ণ ঠাণ্ডা হ'লে আমি অপেক্ষা কৰিব লাগিব আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব দেই শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে আৰু কমেণ্ট বক্সত কমেণ্ট দিব এইখিনি ঠাণ্ডা হ'লে আমি এতিয়া ৰ'ব লাগিলে আৰু ঠাণ্ডা হৈছে যিহেতু এতিয়া মই লৈছোঁ এটা মিক্সাৰ জাৰ যিটো মিডিয়াম চাইজৰ মিক্সাৰ জাৰ তাতে গুড়ি কৰিব কাৰণ তাৰ ব্লেডখন শকত হয় আৰু এইদৰে মছলা বা চাউল গুড়ি কৰিবলৈ তাত সহজে গুড়ি হৈ যায় মই ইয়াত গোটেইখিনি মছলা একেলগে দি দিম সম্পূৰ্ণ ঠাণ্ডা হোৱালে কিন্তু ৰ'ব লাগিব নহ'লে সেমেকিব আৰু সেমেকিলে ভেঁকুৰ ধৰা ভয় থাকিব এইখিনি মছলা মই আপোনালোকক অকণমান ওচৰৰ পৰা দেখুৱাই দিছোঁ বাৰু আপোনালোকে এবাৰ বনাই এইদৰে যদি থয় বহুত দিনলৈ এই মছলা ব্যৱহাৰ কৰিব পাৰিব আৰু এই মছলা আমাৰ যিবোৰ অসমীয়া ব্যঞ্জন যেনে ভেদাইলতাৰ জোল নৰসিংহ জোল তাতো ব্যৱহাৰ কৰিব পৰা যায় কিন্তু এটা কথা এই মছলা আপোনালোকে গাখীৰ দিয়া চাহৰ লগত খাব নালাগে সদায় ৰঙা চাহৰ লগতে খাব এয়া চাওক মছলাখিনি মই ভালদৰে গুড়ি কৰি ল'লোঁ আৰু এটা কণ্টেইনাৰত থৈ গৈছোঁ কণ্টেইনাৰটো এয়াৰটাইট হ'লে ভাল এইখিনি মছলাৰে বহুদিন আমাৰ যাব আৰু এই যেতিয়া মছলাটো চাহত ব্যৱহাৰ কৰা হয় খোৱাৰ পাছতে আপুনি নিজেই গম পাব নিজৰ শৰীৰ আৰু মন কিমান সতেজ হৈ পৰে নিশ্চয় আপোনালোকে বনাই চাব আৰু খাই ভাল পাব আকৌ অনুৰোধ কৰিছোঁ দেই মোৰ যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব দেই আপোনালোকেও ছাবস্ক্ৰাইব নকৰে মোৰ মনটো বেয়া লাগি যায় নহয় এয়া চাওক মছলাখিনি কি সুন্দৰ হৈছে ইচ্ছা কৰিলে আপোনালোকে চালিব পাৰে মই চলা নাই যিহেতু চাহত ব্যৱহাৰ কৰিম আৰু চাহত ব্যৱহাৰ কৰোঁতে এনেও আমি চেকিমেই গতিকে এইখিনি মছলা এতিয়া মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ চাওক দেখিছেনে আৰু বৰ ধুনীয়া গোন্ধ ওলাইছে মই গোটেইখিনি মছলাৰ যিখিনি গুণ সেইখিনি তলত দিছোঁ আপোনালোকে চাই ল'ব গুণাগুণৰ বিষয়ে আৰু এতিয়া প্ৰশ্ন হ'ল আমি কিমান পৰিমাণত এইখিনি মছলা চাহত ব্যৱহাৰ কৰিম তেন্তে এইটো মই ঢাকন লগাই দিলোঁ যিহেতু গুণটো থাকক এয়াৰটাইট কণ্টেইনাৰ ল'ব দেই এতিয়া মই ইয়াত পানী গৰম হ'ব দিছোঁ 2 কাপ চাহৰ জোখাৰে আৰু আমি মছলা ব্যৱহাৰ মাত্ৰ ইমানকণ দেখিছেনে উতলা পানীত এই মছলাখিনি আমি দিম
যদি বেছি পৰিমাণৰ চাহ বনাই বেছি কাপত তেতিয়াহ'লে বেছি পৰিমাণত ল'ব একাপ হ'লে মই ইমানখিনি অকণমান ল'ব এতিয়া মই 2 কাপৰ জোখাৰে কাৰণে এইকণ লৈছোঁ আৰু ভালদৰে উতলা পানী দিম লগে লগে কিন্তু কণ্টেইনাৰৰ ঢাকনখন লগাই থ'ব ফ্ৰিজত থ'ব নালাগে বাহিৰত থ'লে হ'ল আৰু মাহৰ পাছত মাহ আপুনি নিশ্চিন্ত মানে ব্যৱহাৰ কৰিব পাৰিব ইয়াত মই দি দিছোঁ অকণমান চাহপাত মই চেনি ব্যৱহাৰ কৰা নাই স্বাস্থ্যৰ কথা ভাবিলে চেনি বাদ দিব লাগিব চেনি খাব পাৰে আপোনালোকে কোনো কথা নাই কিন্তু গাখীৰ দি পেলাই এইটো মছলা নোখোৱাই ভাল কাৰণ তাত আপোনালোকে আচল জুতিটো নাপাব আৰু যিখিনি গুণাগুণ এই মছলাখিনি সেইটোৱে ইমান কাম নকৰিব গতিকে আচক ভালদৰে উতলিলে এতিয়া গেছটো কৰোঁ অফ আৰু মই এতিয়া এই চাহখিনি কাপত বাকি লওঁ নিশ্চয় মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব খুবেই স্বাস্থ্যসন্মত এই মছলা মই ইয়াত অকণমান গৰম পানী দি দিছোঁ যিহেতু বেছি কাঢ়া হোৱা যেন লাগিছে আৰু আমাৰ এজনে যিহেতু পাতল চাহ খায় গতিকে পাতল কৰিছোঁ এইটো হৈছে কাঢ়া চাহ এয়া দেখিছেনে দেখিলে জিভাৰ পানী পৰি যায় সুগন্ধিৰে ভৰি পৰিছে নিশ্চয় ভাল পাব আকৌ লগ পাম অনতিপলমে আকৌ অনুৰোধ কৰিছোঁ দেই ছাবস্ক্ৰাইব কিন্তু কৰিব